মোৰ নাম পারভেজ মুস্তাফিজুর আহমেদ। মই অংকুৰ মুকুলৰ পৰা দশম শ্ৰেণীলৈকে শংকৰদেৱ শিশু বিদ্যা নিকেতন বহাবৰজাৰীত পঢ়িছিলোঁ আৰু তাত মই সুখ্যাতিৰে উত্তীৰ্ণ হৈ 94.83% লৈ আজমল ছুপাৰ ফৰ্টিত নামভৰ্তি কৰিবলৈ সুযোগ পাইছিলোঁ আৰু তাত মই ইলেভেন টুৱেল্ভ তাত পঢ়ি 92.83% লৈ পাছ কৰিছিলোঁ আৰু তাৰপিছত মই এক বছৰ নীটৰ কাৰণে স্পেচিয়েলি তাত কোচিং লৈছিলোঁ আৰু এক বছৰ পঢ়ি মই 578 মাৰ্ক লৈ নীটত উত্তীৰ্ণ হৈছোঁ। ৰিজাল্টৰ পিছত 578 মাৰ্ক পোৱাৰ পিছত মই বহুত আনন্দিত হৈছোঁ আৰু মই এজন সুচিকিৎসক হ'ব বিচাৰোঁ ভৱিষ্যতে, আৰু সুচিকিৎসক হৈ সমাজৰ কাৰণে ভাল কাম কৰিব বিচাৰোঁ। আজমল ছুপাৰ ফৰ্টি এটা বৰ্তমান যুগৰ কাৰণে বহুত এটা ধুনীয়া অনুষ্ঠান য'ত ল'ৰা ছোৱালীৰ কাৰণে এটা ভাল সুযোগ দিছে। আজমল ছুপাৰ ফৰ্টিয়ে মেট্ৰিকৰ পিছতে 11-12 পঢ়াৰ লগতে নীট ডাক্তৰ বা ইঞ্জিনিয়াৰিং হ'বৰ কাৰণে যিটো কোৰ্চ দৰকাৰ সেইটো সিহঁতে যোগাৰ কৰি দিয়ে, যাৰ বাবে ল'ৰা ছোৱালীৰ সময় অপচয় নহয়। যিবিলাক ল'ৰা ছোৱালীয়ে ইণ্টিগ্ৰেটেড কোৰ্চ নকৰে সিহঁতৰ বহুত সময় অপচয় হয়। কিন্তু আজমল ছুপাৰ ফৰ্টি এনেকুৱা এটা অনুষ্ঠান য'ত ইণ্টিগ্ৰেটেড কোৰ্চৰ ব্যৱস্থা আছে, এই ব্যৱস্থাই ল'ৰা ছোৱালীৰ বহুত সময় ৰক্ষা কৰে। বা পৰিয়ালৰ অৱস্থা ইমান ভাল নহয়, বেলেগ কোচিং চেণ্টাৰত পঢ়িবৰ কাৰণে মিনিমাম 3 লাখ 4 লাখ টকা খৰচ হ'লে হয়, আৰু ইয়াত আজমল ছুপাৰ ফৰ্টি মই স্কলাৰশ্বিপ দিছে এক বছৰৰ কাৰণে, স্কলাৰশ্বিপ দিছে যাৰ বাবে মই এই ডক্টৰ হোৱাৰ সপোনটো পূৰণ কৰিবলৈ সক্ষম হৈছোঁ। স্বাধীনতাৰ 75 বছৰ পিছত আমাৰ গাঁওখনে এজন ল'ৰা আজমল ফাউণ্ডেশ্যনৰ পৰা ডক্টৰ হোৱাৰ পথ, লিখা পঢ়া কৰাৰ পথটো মুকলি হৈ আহিছে। আৰু আমি 75 বছৰেই স্বাধীনতাৰ পিছত আমাৰ গাঁওখন ইমান পিছপৰা আছিল, আমি দুজন মেট্ৰিকুলেট পোৱা টান আছিল, আৰু সেইখন গাঁৱৰ পৰা কেইবাজনো ইঞ্জিনিয়াৰ অৱশেষত গৈ এজন ডক্টৰ পঢ়াৰ সুযোগ সুবিধা আজমল ফাউণ্ডেশ্যনে দিছে আৰু সেই হিচাপে ল'ৰাজন আগুৱাই আহিছে। আমি গোটেই গাঁওখন আনন্দিত, আৰু আমাৰ গাঁওখন যদিও বহা এলেকাত আছে কিন্তু গাঁওখন আমাৰ পিছপৰা। আজিও যেনেকৈ জেনেৰেল শিক্ষিত হিচাপে বহুত ল'ৰা ছোৱালী ওলাইছে, ডক্টৰ হিচাপে পঢ়িবলৈ কোনো সুযোগ পোৱা নাই আৰু অহা নাই। মুস্তাফিজুৰ ৰহমানেই ওলাই আহিছে আৰু তেওঁৰ ভাগ্যত আল্লাহ ঈশ্বৰে লিখিছিল তেওঁ পঢ়িব পাৰিব বুলি আমাৰ দৃঢ় বিশ্বাস। ইয়াৰ লগতে আৰু দুজন, এওঁলোকৰ ঘৰতেই ভাইটি এটা আছে, ইঞ্জিনিয়াৰ পাছ কৰি আহিছে, আৰু এজন আমাৰ গাঁৱত আছে, এতিয়ালৈকে আমাৰ দুজন ইঞ্জিনিয়াৰ আৰু এজন ডক্টৰ পঢ়াৰ সুযোগ পাইছে। আমি এতে নতুন আনন্দিত আৰু সুখী। আগলৈ আমাৰ গাঁৱৰ পৰা আমি অশেষ যত্ন কৰিম ল'ৰা ছোৱালীক যাতে আমি আজমল ফাউণ্ডেশ্যনৰ জৰিয়তে আমি পঢ়াই আনিব পাৰোঁ, সেই চেষ্টা আমি কৰিম। গোটেই ফেমিলিটো মানে আৰ্থিকত দুৰ্বল হ'লেও শিক্ষাত সিহঁতে পিছুৱাই অহা নাই, সিহঁতে যুঁজ কৰি আছে যে শিক্ষা কি বস্তু আমি চাম আৰু এনেকৈ শিক্ষাত ছিষ্টেমেটিক তেওঁলোকে আগুৱাই গৈ আছে। আৰ্থিকত দুৰ্বল আৰু আৰ্থিকত ইমান এটা সুযোগ সুবিধা নাই, যদি আজমল ফাউণ্ডেশ্যন নাথাকিলেহেঁতেন এই ল'ৰাটোৰ ভাগ্য খুলি নাহিলেহেঁতেন। এইটো ধন্যবাদ আজমল ফাউণ্ডেশ্যনক আমি দিব লাগিব। স্কডেমি, এন অনলাইন লাৰ্নিং এপ, এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, জিডাব্লি, APSC আৰু অন্য নিযুক্তি পৰীক্ষাৰ সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।